চাক আজি পশ্চিমবঙ্গত মমতা বেনাৰ্জী নেতৃসীন চৰকাৰখনে আজি তেওঁ যি হোৱাখনৰ কথা কৈছিলে আজি হোৱাখন দিব পৰা নাই। আজি ৰাইজক নিৰাপত্তা দিয়াৰ দূৰৰ কথা যে আজি কেন্দ্ৰীয় আজি গৃহ ৰাজ্যিক মন্ত্ৰী নিশীথ পাৰমানিক আজি তেখেতৰ মানে চৰকাৰৰ দিনত আজি দুষ্কৃতিকাৰীৰ আজি আক্ৰমণৰ বৰি হ'ব লগাল। যোৱা 25 তাৰিখে নিশীথ পাৰমানিকক দিনহাটাত পশ্চিমবংগৰ এছাম দুষ্কৃতিকাৰীয়ে তেওঁক আক্ৰমণ কৰিছিল আৰু আজি এই আক্ৰমণক যে পশ্চিমবংগৰ গভৰ্ণৰে আজি কঠোৰভাৱে গৰিহণা দিব লগা হৈছে। আনকি পশ্চিমবংগ যি ভাৰতীয় জনতা পাৰ্টীয়ে পশ্চিমবংগত 355 আইন মানে প্ৰযোজ্য কৰিবৰ কাৰণে লাগু কৰিবৰ কাৰণে দাবী উত্থাপন কৰিব লাগে। যে পূৰ্বৰ পশ্চিমবংগত যি CPM চৰকাৰ আছিল সেই সময়ছোৱাত যেনেকৈ বিৰোধী পক্ষক দিন দিবলৈ তেওঁলোকে আক্ৰমণ কৰিছিল আৰু তাতোকৈ আজি মমতা বেনাৰ্জী নেতৃত্বাধীন চৰকাৰৰ দিনত অধিক ভয়াৱহ আজি পৰিস্থিতি হৈছে। আজি হোৱাখনৰ নামত শাসন কৰাৰ নামত আজি মমতা বেনাৰ্জী তাৰ জনসাধাৰণক আজি তেওঁক বা যিসকল বিৰোধী তেওঁলোকক আজি দিন দিবতে কেতিয়াবা হত্যা কৰিছে আক্ৰমণ কৰিছে আজি সাংসদ বিধায়কসকলক মানে মানে ঘেৰাও কৰিছে আৰু আজি কোচাজমুগেৰ এগৰাকী সুসন্তান যিগৰাকী আজি ভাৰত চৰকাৰ কেন্দ্ৰীয় ৰাজ্যিক গৃহমন্ত্ৰী পদত অস্থিত হৈছে আজি সেইগৰাকী ব্যক্তিক তেখেতসকলৰ আজি সমৰ্থকে আজি মানে আক্ৰমণ কৰিছে। গতিকে এই আক্ৰমণক মই পিছ কমিটিৰ এগৰাকী সদস্য হিচাপে তথা কোচাজমুগ জাতীয় পৰিষদৰ সাধাৰণ সম্পাদক হিচাপে আমি তীব্ৰ গৰিহণা দিছোঁ আৰু মমতা বেনাৰ্জীৰ এই ফেচিষ্ট চৰকাৰ তেওঁ যিমানেই আমাৰ এই ধৰণৰ কুৰকাৰ্য কৰি আমাৰ শান্তি আলোচনাক বাধাগ্ৰস্ত কৰিব নোখোজে কিয় কোনো ধৰণে বাধাগ্ৰস্ত কৰিব নোৱাৰে। নিশীথ পাৰমানিক আজি KLO কেন্দ্ৰীয় চৰকাৰ আলোচনাৰ এগৰাকী মুখ্য পৃষ্ঠক হিচাপে এতিয়া অৱতীৰ্ণ হৈছে আৰু অচিৰে তেখেতে অসম আৰু পশ্চিমবংগৰ কোচাজমুগী জনগোষ্ঠীৰ বিভিন্ন সংগঠনৰ লগত মিলিত হ'ব। গতিকে আজি কেন্দ্ৰীয় চৰকাৰৰ যিটো এই সমস্যাটো সমাধান কৰাৰ ক্ষেত্ৰত যিটো যোগাত্মক যিটো আন্তৰিকতা লৈছে গতিকে এই ক্ষেত্ৰত আজি মমতা বেনাৰ্জী ডাঙৰীয়ানী আজি শংকিত হৈছে। তেখেতে আজি বংগ ভংগৰ বিৰুদ্ধে আজি বিধানসভাৰ মজিয়াত তেওঁ যি মানে প্ৰস্তাৱ গৃহীত কৰিছে কিন্তু যি প্ৰস্তাৱে গ্ৰহণ নকৰক যি ষড়যন্ত্ৰই নকৰক কোচ কমৰাবাসী ৰাইজৰ যি ন্যায্যতাক এই ন্যায্যতাক মমতা বেনাৰ্জী নেতৃত্বাধীন চৰকাৰখনে কোনো কাৰণে ৰদ কৰিব নোৱাৰে এই কথা নিষ্পত্তি। গতিকে মমতা বেনাৰ্জী এই ফেচিষ্ট চৰকাৰৰ এই কাণ্ডৰ তদন্ত হ'ব লাগে আৰু আগন্তুক দিনত যি লোকসভা নিৰ্বাচন আহিছে বা পৰৱৰ্তী বিধানসভা নিৰ্বাচন আহিছে বা পঞ্চায়ত নিৰ্বাচন এই পঞ্চায়ত নিৰ্বাচন আৰু বিধানসভা লোকসভা নিৰ্বাচনত এইবাৰ যে মমতা বেনাৰ্জী নেতৃত্বাধীন তৃণমূল কংগ্ৰেছ আজি পশ্চিমবংগ ধৰাশায়ী হ'ব এই কথাটো নিশ্চিত। কোনো ৰাজবংশী নাই কোচ কমৰাবাসী ৰাইজে কোনো লোকেই মমতা বেনাৰ্জীক ঘৰ নিদিয়ে এই কথাটো স্পষ্ট কথা। চাওক আজি কেন্দ্ৰীয় চৰকাৰে আলোচনাৰ প্ৰক্ৰিয়াটো খৰতকীয়া কৰিছে। কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে এগৰাকী বিশিষ্ট ব্যক্তিক এই সম্পৰ্কত দায়িত্ব অৰ্পণ কৰিছে অনানুষ্ঠানিকভাৱে কথা পাতিছে আৰু এই সম্পৰ্কত আলোচনা কৰিবৰ কাৰণে বিশেষকৈ পশ্চিমবংগ আৰু অসমৰ কোচাজমুগীৰ লগতে বিভিন্ন জাতি জনগোষ্ঠীৰ সংগঠন নিখিল বড়ো ছাত্ৰসন্থা বড়ো সাহিত্যসভাৰ পৰা আৰম্ভ কৰি আমি সকলোকে আমন্ত্ৰণ কৰিছোঁ অহা 5 মাৰ্চ তাৰিখে বঙাইগাঁৱৰ জনতা ক্লাবত এখন আমি পশ্চিমবংগ আৰু অসমৰ বিভিন্ন দল সংগঠনৰ লগত আমি এখন মানে অভিৱৰ্তন আয়োজন কৰিছোঁ আৰু এই অভিৱৰ্তনৰ জৰিয়তে এই অঞ্চলত থকা বিভিন্ন জাতি জনগোষ্ঠীৰ সংগঠনবিলাকে তেখেতে কি প্ৰক্ৰিয়াৰে কেনেকুৱা মানে জৰিয়তে এই শান্তি চুক্তি হোৱা বিচাৰে সেই জাতি জনগোষ্ঠীৰ অধিকাৰ কেনেকৈ সন্নিৱিষ্ট হোৱা বিচাৰে গোটেই পৰ্যালোচনাত হ'ব আৰু পৰ্যালোচনা কৰাৰ পিছতো গোটেই আগন্তুক এই মাৰ্চ মাহৰ দ্বিতীয় বা তৃতীয় সপ্তাহত নিশ্চিতভাৱে কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিনিধিৰ লগত এই সংগঠনবিলাকৰ মত বিনিময় কথা পাতিব আৰু তাৰপিছতে এই কথাটোক লৈ পেলাই এটা কংক্ৰিট মানে হেক এখন আমি চাৰ্টাৰ অফ ডিমাণ্ড প্ৰস্তুত কৰোঁ আৰু সেই চাৰ্টাৰ অফ ডিমাণ্ডৰ ওপৰতেই কেন্দ্ৰীয় চৰকাৰে জীৱন সিং ডাঙৰীয়াৰ লগত প্ৰত্যক্ষভাৱে দ্বিপাক্ষিক বৈঠকত যাতে এক শান্তি চুক্তি হ'ব আৰু আমি আশা কৰিব পাৰোঁ যে এই প্ৰক্ৰিয়াটো সম্ভৱতঃ মানে এপ্ৰিল মাহৰ আগতেই সমাপ্ত হ'ব।